আমি যাব ওলাইছো। আমাৰ যে ফিল্ম চিটি আসলে বন্ধ হয় তাত না যাওঁ যিহেতু ফিল্ম বুলি আহিছোঁ অলপমান। তো এতিয়া চারমিনার গেট এখন ডুপ্লিকেট হয় দেই এখন নহয় আসলে। আমি যাম দে চারমিনার গেট ওপৰক আপোনালোককো লৈ যাওঁ লগত তাত বেগখন বলক আৰু বেগবানটো চাব ধুনীয়া হয় না এই প্লেচটো। আমি এবার রয়ে আসো ইয়াতে না অলা উবে এবার একটু কাম নক ইমান জলদি আৰু অটোবিলাকে বেশি চলে আপনার উবে এখন দেখিছো মই এতিয়া অলা উবে একটু কাম নক ইয়াত মাথা দেওয়া হব এইবোৰ কাৰণত। আৰু আটাইতকৈ ইন্টাৰেষ্টিং কথাটো হ'ল ইয়াতে ন লেডিজ পাৰ্লাৰ নাথাকে জেন্টছৰ পাৰ্লাৰ থাকে। সো উঠনি লেডিজ ইউনিসেক্স থাকে মানে আমি আনিয়ে মানে এনেই মানে গলিবিলাকত নাথাকে যিহেতু ইয়াত মানে বাহিৰত থাকে গলিবোৰত নাথাকে টাউন এৰিয়াবোৰত থাকে অলপ কিন্তু আমি যিডোখৰ আছোঁ নাথাকে। এই গুৱাহাটীতে ভাল টাউন আমি ইয়াত কি এইবোৰ মাথা বেয়া হৈ যাব কিন্তু ইয়াত চলিবৰ কাৰণে বহুত সহজ দেই একো নালাগে আপোনাক মাত্ৰ যে পোষ্টাৰ চাইনবোৰ্ডখন পঢ়িব পাৰিলে হৈ গৈছে। এতিয়ালৈ বোলক আপোনালোকক লৈ যাওঁ লগত আগত মানুষ
30 रुपीज ना कि बेलेक तो ना देखिया ना भाई बारे तक कि ऊपर दिए उठब कि मार्केट खन सेंडल इते जीव देखी मैं एकदम कोरोना सोना एक ना कोरोना बाहर में जा क्लक ऊपर और ते मानुबूर गैसे कन्स्ट्रक्शन अलग चलि ऊपर सके जाए टिकेट वाला एंट्री है वहां पर बाजू का गेट हाँ हाँ ठीक है ठीक है ओके ठीक है और म्यूजियम कमला फ्राइडे बंद ओके पूरी तरह जाते थे नो हमारा कैमरा इफाले एंट्री लगे और यू एंट्री ऊपर जब लगे ऊपर जा एकदम ऊपर से क्लक तो जी आसिक जा बोलक मैं गोटे तो मोर हाथ फोन कवर हुआ ना इनके देखा कथा बुझी से कथा मैं गेटेदी पापा कत पापा सो पापा शुनक कथा आसे सो इनके एंट्री कर टिकेट लगभ लगे तो देखी ना टिकेट लग लगे यहाँ से ऊपर जाना पड़ेगा यहाँ सब हैदराबाद का प्रभाव पड़ रहा है यहाँ पर ऊपर जाना पड़ेगा एंड हियर कम्स द टिकेट टेकिंग प्रोसेस लगभग लगे ना 15 वर्ष भर से सुमा दिए निकलिए अंडर बच्चों को उचित प्रवेश बहुत टका लगे सगे गजरा ले लो गजरा ना ये
कितना है? अलग अलग आम क्या मुकुटा पर আছো হায়দৰাবাদৰ। চ' ইয়াতে এখন ডাঙৰ মাৰ্কেট বনাই ফ্ৰাইডে মাৰ্কেট হয়। আৰু এয়া পুৰা সৌ তালিকে দেখিছে সৌ তাতকৈও আগলৈ যিমান আমাৰ টাৰ্ণিং এটা লাইফ আছে মানে তাতকৈও আগলৈ আছে। নামি পিনে যাম বাৰু, নামি দেখামগে। বাট ইয়াৰ পৰা দেখাইছো এইটো দেখিছে নহয়, এইটো গোটেই দূৰ ফালে আৰু এনেকে চক এই গছজোপা নেদেখে খালি এইটো কেৰেলা তলত আমাৰ তলত আছে। এয়া কেৰেলা আছে ইয়াৰ পৰা অগলিটোত আৰু এইফালৰ পৰা এনেকে সেইফালে যাম বাৰু, নামি যাম। আমি মানে চুইগিত অৰ্ডাৰ দিছিলোঁ, অৰ্ডাৰটো অহা নাই, খাই খাই গৈ যাম। আৰু আপোনালোকৰ মানে নতুন নতুন ব্লগ আহি আছে দেই, পুৰা স্পেচিয়েল ব্লগ, চ' ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো নাচাবা অকল মানে ছাবস্ক্ৰাইবটো কৰিব আৰু পুৰা। অঁ ইমান দূৰত আহি মই ভিডিঅ' বনাই আছো, হা আপোনালোকে ছাবস্ক্ৰাইব কৰিব। দেখাই আছো তললৈ গৈ দেখাম বাৰু আৰু।